নমস্কাৰ, মই বলিন ফুকনে আপোনালোকলৈ লৈ আহিছোঁ এক জীৱনৰ নতুন আৰম্ভণি, এটি ভাল পোৱা অনুভূতি। আজি খণ্ডটিত আপোনালোকৰ বাবে লৈ আহিছোঁ এটি কবিতা। কবিতাৰ শিৰোনাম আধৰুৱা প্ৰেম মোৰ। আধৰুৱা প্ৰেম মোৰ, জীৱনৰ এটি মোহনাত এদিন তোমাক মই ভুলতে লগ পাইছিলোঁ, যাক মোৰ লগৰীয়া বুলি আঁকোৱালি লৈছিলোঁ। তেওঁ আচলতে অন্য এজনহে সহযাত্ৰী আছিল, যিজনৰ চিনাকি মোতকৈ বহু উচ্চ। ভুলতে আমি বহু কথা পাতিছিলোঁ, সুখ দুখৰ সমভাগী হৈছিলোঁ। তাইৰ দুখৰ সমভাগী মই হৈছিলোঁ আৰু মোৰ দুখৰ সমভাগী তাই। এইদৰেই পাৰ হৈছিল আমাৰ জীৱন আৰু হাঁহিবোৰ সাঁচি থৈছিলোঁ আমাৰ ভাল দিনত হাঁহিবলৈ। যদিও সেই দিনটো আহিব বুলি ভাবিছিলোঁ, অথচ আধৰুৱা হৈ ৰৈ গ'ল। এতিয়া বুজিছোঁ মই তোমাৰ উপযোগী নহয়, কিন্তু তথাপি মই ৰৈ আছোঁ মাথো তোমালৈ বুলি। তুমিতো সুখী হ'বা চাগে আন এজনক পাই জীৱন নগৰি। ধন্যবাদ।